নমস্কাৰ দৰ্শক সকল C++ ত abstract class আৰু pure virtual functionৰ স্পোকেন টিউটোৰিয়েললৈ স্বাগতম। এই টিউটোৰিয়েলত আমি শিকিম abstract classes, pure virtual function। আমি এইটো উদাহৰণ দি কৰিম। এই টিউটোৰিয়েল ৰেকৰ্ড কৰাৰ বাবে আমি ব্যৱহাৰ কৰিছো উবুন্টু অপাৰেটিং সিস্টেম সংস্কৰণ 1110, G++ কম্পাইলাৰ সংস্কৰণ 461। আমি abstract classৰ উদাহৰণ সৈতে আৰম্ভ কৰো। Abstract class সদায় এটা বেস ক্লাস হয়। ইয়াত অন্তত এটা pure virtual function আছে। আমি abstract classৰ এটা দৃষ্টান্ত তৈয়াৰ কৰিব নোৱাৰো। আমি pure virtual function চাও। Pure virtual function কোনো বডি নোহোৱা এটা ফাংশন হয়। ইয়াক বেস ক্লাসত সংজ্ঞায়িত কৰা নহয়। ইয়াক এনে ধৰণে ডিক্লেয়াৰ কৰা হয়: virtual void virtual function name is equals to 0। এটা ডিৰাইভড ক্লাসে ফাংশনক ওভাৰৰাইড কৰা আবশ্যক হয়, অন্যথা কম্পাইলাৰে এটা এৰৰ দিব। ফাংশনটো সম্পাদন কৰা এইটো ডিৰাইভড ক্লাসৰ ওপৰত ভিত্তি কৰে। আমি এটা উদাহৰণ চাও। আমি ইতিমধ্যে এডিটৰত কোডটো টাইপ কৰিছো। আমি এইটো খুলিম। মন কৰক যে আমাৰ ফাইলৰ নাম abstract.cpp হয়। এই উদাহৰণত দুটা সংখ্যাৰ যোগ আৰু বিয়োগ জড়িত থাকে। আমি কোডৰ মাধ্যমেৰে যাও। এইটো আমাৰ হেডাৰ ফাইল iostream। ইয়াত আমি std নেমস্পেচ ব্যৱহাৰ কৰিছো। এইটো abstract ইন্টাৰফেস নামৰ ক্লাসৰ বাবে এটা ডিক্লেৰেশ্যন হয়। তাৰ পিছত আমাৰ ওচৰত পাব্লিক স্পেচিফায়াৰ আছে। ইয়াত আমি নাম্বাৰছ নামৰ ভাৰ্চুৱেল ফাংশন ডিক্লেয়াৰ কৰিছো। ইয়াক 0 লৈ সক্ৰিয় কৰা হয়। তাৰ পিছত আমাৰ ওচৰত এটা নন ভাৰ্চুৱেল ফাংশন আছে। আৰু a আৰু b হিসাবে দুটা ইন্টিজাৰ ভেৰিয়েবল ইয়াত আমি ইনপুট ফাংশন উপলব্ধ কৰো। ইয়াত আমি a আৰু b সংখ্যা গ্ৰহণ কৰিম। এইটো add নামৰ এটা ডিৰাইভড ক্লাস হয়। ই বেস ক্লাস abstract ইন্টাৰফেসৰ বৈশিষ্ট্য আহৰণ কৰে। ইয়াত আমি ফাংশন নাম্বাৰছ ওভাৰৰাইড কৰো। ইয়াত আমি দুটা সংখ্যাৰ a আৰু bৰ যোগ সঞ্চালন কৰো আৰু ফলাফলটো ইন্টিজাৰ ভেৰিয়েবল sumত সংৰক্ষণ কৰো। তাৰ পিছত আমি ফলাফলটো প্ৰিন্ট কৰো। ইয়াত আমাৰ ওচৰত সাব হিসাবে অন্য এটা ডিৰাইভড ক্লাস আছে। ই বেস ক্লাস abstract ইন্টাৰফেস আহৰণ কৰে। ইয়াত আকৌ আমি ফাংশন নাম্বাৰছ ওভাৰৰাইড কৰো আৰু ইয়াত আমি দুটা সংখ্যা a আৰু bৰ পাৰ্থক্য নিৰূপণ কৰো। তাৰ পিছত আমি পাৰ্থক্যটো প্ৰিন্ট কৰো। এইটো হল আমাৰ মেইন ফাংশন। ইয়াত আমি obj1 হিসাবে ক্লাস এডৰ এটা অবজেক্ট তৈয়াৰ কৰিছো। তাৰ পিছত আমি অবজেক্ট obj1 ব্যৱহাৰ কৰি দুয়োটা ফাংশন ইনপুট আৰু নাম্বাৰছক কল কৰো। তাৰ পিছত আমি obj2 হিসাবে ক্লাস subৰ এটা অবজেক্ট তৈয়াৰ কৰিছো। আকৌ আমি অবজেক্ট obj2 ব্যৱহাৰ কৰি দুইটা ফাংশনক কল কৰো আৰু এইটো আমাৰ ৰিটাৰ্ন স্টেটমেন্ট হয়। এতিয়া আমি প্ৰোগ্ৰামটো চলাও। আপোনাৰ কিবৰ্ডত Ctrl Alt আৰু T কি একেলগে টিপি টাৰ্মিনেল উইন্ডো খুলক। কম্পাইল কৰাৰ বাবে টাইপ কৰক g++ স্পেচ abstract.cpp স্পেচ -o স্পেচ abs। এন্টাৰ টিপক। টাইপ কৰক .abs। এন্টাৰ টিপক। ই Enter the numbers বুলি প্ৰদৰ্শন কৰে। আমি 9 আৰু 4 লিখো। আউটপুটটো sum is 13 বুলি প্ৰদৰ্শিত হয়। আকৌ আমি Enter the numbers বুলি চাও। আমি 8 আৰু 3 লিখো। আউটপুটটো diff is 5 হিসাবে প্ৰদৰ্শিত হয়। ইয়াতে এই টিউটোৰিয়েলৰ সমাপ্ত হল। আমাৰ স্লাইডাৰলৈ উভতি আহক। আমি সংক্ষেপ কৰো। এই টিউটোৰিয়েলত আমি শিকিছো abstract class, উদাহৰণ স্বৰূপে class abstract interface, pure virtual function, উদাহৰণ স্বৰূপে virtual void numbers equal to 0, এটা নিয়োগ হিসাবে class student বুলি এটা abstract class তৈয়াৰ কৰক। info বুলি এটা pure virtual function তৈয়াৰ কৰক। ফাংশনত ছাত্ৰৰ নাম আৰু roll number গ্ৰহণ কৰক। দুটা ডিৰাইভড ক্লাস marks আৰু sports তৈয়াৰ কৰক। marksত তিনিটা বিষয়ৰ নম্বৰ গ্ৰহণ কৰক। sportsত স্কোৰ কৰা নম্বৰটো লিখক। total marks গণনা কৰক। তাৰ পিছত result হিসাবে অন্য এটা ডিৰাইভড ক্লাস তৈয়াৰ কৰক। ইয়াত ছাত্ৰৰ name, roll number, total marks প্ৰদৰ্শন কৰক। স্পোকেন টিউটোৰিয়েল প্ৰকল্প সম্পৰ্কে অধিক জানিবলৈ লিংকত উপলব্ধ ভিডিওটো চাওক। স্পোকেন টিউটোৰিয়েল প্ৰকল্পৰ সাৰাংশ ইয়াতে আছে। যদি আপোনাৰ বেণ্ডউইথ ভাল নহয় তেনেহলে ইয়াক ডাউনলোড কৰিও চাব পাৰে।
স্পোকেন টিউটৰিয়েল প্ৰকল্প দলটিয়ে স্পোকেন টিউটৰিয়েল সহায়েৰে কৰ্মশালা আদি অনুষ্ঠিত কৰে এটা অনলাইন পৰীক্ষাত উত্তীৰ্ণ হোৱা সকলক প্ৰমাণপত্ৰ প্ৰদান কৰে অধিক জানিবৰ বাবে অনুগ্ৰহ কৰি এই ঠিকনাত লিখক স্পোকেন টিউটৰিয়েল প্ৰকল্প টক টু এ টিচাৰ প্ৰকল্প এটা অংগ ই ভাৰত চৰকাৰৰ MHRDৰ ICTৰ মাধ্যমেৰে ৰাষ্ট্ৰীয় শিক্ষা মিছনৰ দ্বাৰা সমৰ্থিত হয় এই মিছন সম্পৰ্কত অধিক তথ্য spoken-tutorial.org/nmeict-intro ৱেবসাইটত পোৱা যাব এই মৌচুমী মেধি দ্বাৰা যোগদান কৰা হৈছে IIT বম্বেৰ পৰা মই অনামিকা মেধি এতিয়া আপোনাৰ পৰা বিদায় লৈছো যোগদানৰ বাবে ধন্যবাদ